কাইলৈ দেশৰ প্ৰসূত্ৰ সংখ্যক স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱসৰ বাবে বৰ্তমান সময়ত অসমৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটীৰ খানাপাৰাতো চলিছে ব্যাপক আয়োজন। কাইলৈ খানাপাৰাৰ এই যি ৰাজ্যিক পশু চিকিৎসা মহাবিদ্যালয়ৰ যি খেলপথাৰ আছে, এই খেলপথাৰতে কাইলৈ কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত কৰা হ'ব, উদযাপন কৰা হ'ব স্বাধীনতা দিৱস। আৰু স্বাধীনতা দিৱসৰ এই যি কাৰ্যসূচীৰ বাবে এই মুহূৰ্তত খানাপাৰাৰ খেলপথাৰৰ কেনেধৰণৰ পৰিৱেশ, সেয়া এই মুহূৰ্তত ডি এ নিউজ প্লাছৰ দৰ্শকসকলক আমি দেখুৱাব বিচাৰিছোঁ। যথেষ্ট খুব আড়ম্বৰপূৰ্ণভাৱে ইয়াত সম্পূৰ্ণ যি ব্যৱস্থা কৰা হৈছে আচলতে কাইলৈ অনুষ্ঠান খুব সুচাৰুৰূপে অনুষ্ঠিত হোৱাৰ বাবে, আৰু বিশেষভাৱে নিৰাপত্তাৰ দিশটো অতিকৈ আচলতে কটকটীয়া কৰা হৈছে ইয়াত। আৰু বিশেষকৈ মই যদি ক'বলৈ যাওঁ, কিছুমান যদি তথ্য আমাৰ হাতত যিখিনি আহি পৰিছে, সেই অনুসৰি কাইলৈ দিনটোত 4খনকৈ প্ৰৱেশ দুৱাৰ ইয়াত থাকিব, আৰু 4খনকৈ প্ৰৱেশ দুৱাৰৰ 2খন প্ৰৱেশ দুৱাৰ থাকিব সাধাৰণ লোকৰ বাবে, আৰু 2খন প্ৰৱেশ দুৱাৰ থাকিব ভি আই পি ভি ভি আই পি সকলৰ বাবে। আৰু যথেষ্ট পৰিমাণৰ ইয়াত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। আৰু এই মুহূৰ্তত খানাপাৰাত কেনেধৰণৰ পৰিৱেশ সেয়া পোনে পোনে দেখুৱাব বিচাৰিছোঁ। শেষ যি যিখিনি কাম আছে, সেই কামখিনি এই মুহূৰ্তত ইয়াৰ যিসকল নিয়োজিত যিসকল কৰ্মী আছে, সেই তেওঁলোকে ইয়াত কৰি থকা আমি দেখিবলৈ পাইছোঁ। আৰু বিশেষভাৱে কাইলৈ দিনটোত যিহেতু সমগ্ৰ দেশবাসীয়ে দেশৰ 75 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰিব, ইয়াত কাইলৈ ৰাজ্য চৰকাৰৰ উদ্যোগত খানাপাৰাত বিশেষভাৱে জিলা প্ৰশাসনৰ সহযোগত ইয়াত এই স্বাধীনতা দিৱসৰ কাৰ্যসূচী ইয়াত অনুষ্ঠিত হ'ব। পুৱা 9 বজাৰ লগে লগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই যিখিনি স্থান মই দেখুৱাইছোঁ, ভিডিঅ' জাৰ্নেলিষ্ট পলাশ ঠাকুৰীয়াই এই মুহূৰ্তত দেখুৱাইছে পোনপটীয়াকৈ, এই স্থানতে কাইলৈ তেখেতে পতাকা উত্তোলন কৰিব, তিৰংগা পতাকা উত্তোলন কৰি দেশবাসীক ৰাজ্যবাসীক আচলতে স্বাধীনতা দিৱসৰ সম্বোধন কৰিব, শুভেচ্ছা জনাব। আৰু এই সমগ্ৰ খানাপাৰা খেলপথাৰৰ যদি নিৰাপত্তাৰ দিশটোৰ কথা যদি ক'বলৈ যাওঁ, বহু আচলতে নিৰাপত্তা বাহিনীৰ কোম্পানী ইয়াত মোতায়েন কৰা হৈছে। খানাপাৰা খেলপথাৰখনৰ চৌপাশে 60টাকৈ চি চি টিভি কেমেৰা সংস্থাপন কৰা হৈছে। লগতে ইয়াৰ সীমান্তৱৰ্তী যিসমূহ আচলতে হোটেল আছে, হোটেল অৰ্থাৎ গুৱাহাটীৰ কাষতে যিহেতু মেঘালয় আছে, গতিকে মেঘালয় আৰু গুৱাহাটীৰ এই সীমান্তৱৰ্তী যি অঞ্চল আছে, এই অঞ্চলত থকা যিসমূহ হোটেল আছে, এই হোটেলসমূহতো আৰক্ষী নিৰাপত্তাৰক্ষীয়ে তেওঁলোকে নিয়মীয়া তালা চি চলাই আছে। এই খানাপাৰা খেলপথাৰৰ 5 কিলোমিটাৰ আশে পাশে আচলতে নিষিদ্ধ তালাচী আৰক্ষীয়ে চলাই থকা আমি খবৰ পাইছোঁ। আৰু গতিকে এনেদৰে গোটেই সম্পূৰ্ণৰূপে কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা। যথেষ্ট ফুল ইয়ালৈ অনা হৈছে, মই দেখুৱাব বিচাৰিম। ফুলৰ যি ফুলৰ মালাৰে বৰ্তমান সময়ত সজাই পৰাই তোলা হৈছে খানাপাৰা। আৰু এই যি আপোনালোকে দেখিছে এই মুহূৰ্তত টেলিভিশ্যন স্ক্ৰীণত দেখুৱাইছোঁ, খানাপাৰা খেলপথাৰৰ অন্যতম এক আকৰ্ষণ প্ৰতি বছৰে আমি দেখিবলৈ পাওঁ। আৰু এইবাৰো আচলতে বিশেষভাৱে দিল্লীৰ লালকিল্লা, শিৱ আচলতে অসমৰ ৰংঘৰ আৰু নতুন দিল্লীৰ ইণ্ডিয়া গেট, এই ইণ্ডিয়া গেট, লালকিল্লা আৰু ৰংঘৰক ইয়াত প্ৰতিফলিত কৰিবলৈ চেষ্টা কৰা হৈছে, মই সেয়া দেখুৱাব বিচাৰিছোঁ। আৰু কাইলৈ দিনটোত খুব সুন্দৰভাৱে এইখিনি স্থান আচলতে সজাই তোলা হ'ব। আজি শেষ মুহূৰ্তৰ যিখিনি কাম আছে, সেই কামখিনি চলি আছে। আৰু দেখুৱাইছোঁ এনেদৰে ফুলৰ থোপাৰে আচলতে এই গোটেই সমগ্ৰ যিডোখৰ ঠাই, এইডোখৰ স্থানতে কাইলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিটো ৰাজ্যবাসীক স্বাধীনতা দিৱসৰ তেওঁ সম্বোধন কৰিব, নিজৰ ভাষণ ৰাখিব। আৰু সেই মুহূৰ্তৰ বাবে বৰ্তমান সময়ত ইয়াত সম্পূৰ্ণৰূপে এই যিখিনি শেষ মুহূৰ্তৰ যিখিনি কাম আছে, এই কাম এই মুহূৰ্তত কৰি থকা আমি দেখিবলৈ পাইছোঁ। আৰু স্নিফাৰ ডগৰ সহায়ত নিৰাপত্তাৰক্ষীৰ যিসকল লোক আছে, তেওঁলোকো বিশেষভাৱে সমগ্ৰ খেলপথাৰখন তেওঁলোকে নজৰত ৰাখিছে আৰু সকলো ফালে তেওঁলোকে তালাচী অভিযান অব্যাহত ৰাখিছে, মই দেখুৱাই আছোঁ এই মুহূৰ্তত। বিশেষভাৱে খানাপাৰাত যিহেতু প্ৰতি বছৰেই এনেদৰে ইয়াত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিৱস বা গণৰাজ্য দিৱস কাৰ্যসূচী অনুষ্ঠিত হৈ আহিছে, আৰু এইবাৰো তাৰ ব্যতিক্ৰম নহয়। কাইলৈ দিনটোত বিশেষভাৱে সম্পূৰ্ণ কোভিড বিধি মানি যিসকল আমন্ত্ৰিত অতিথি বা স্থানীয় যিসকল বা সাধাৰণ যিসকল ৰাইজ হ'ব, সকলোকে আচলতে আদৰণি জনাবৰ বাবে ইয়াত সাজু কৰা হৈছে। জিলা প্ৰশাসনৰ ফালৰ পৰা এই মুহূৰ্তত সম্পূৰ্ণৰূপে সাজু হৈছে বুলি ক'লেও ভুল কৰা নহ'ব। আৰু বিশেষকৈ কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা, 60টাকৈ চি চি টিভি কেমেৰা সংস্থাপন কৰা হৈছে সম্পূৰ্ণ ইয়াৰ খানাপাৰা খেলপথাৰৰ চৌপাশে, আৰু নিৰাপত্তা ব্যৱস্থাটো অতিকৈ আচলতে নিখুঁতভাৱে আৰক্ষীয়ে পৰ্যবেক্ষণ কৰিছে। আৰক্ষীৰ শীৰ্ষ বিষয়া, জিলা প্ৰশাসনৰ শীৰ্ষ বিষয়াসকল ঘনাপতি ইয়ালৈ আহিছে, তেওঁলোকে প্ৰতি মুহূৰ্তত ইয়াত নজৰ ৰাখিছে। আৰু কাইলৈ পুৱা 9 বজাৰ লগে লগে আমি পোনপটীয়া সম্প্ৰচাৰ ডি এ নিউজ প্লাছৰ দৰ্শকসকলক দেখুৱাম খানাপাৰা খেলপথাৰৰ পৰা, য'ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তিৰংগা পতাকা উত্তোলন কৰি ৰাজ্যবাসীক স্বাধীনতা দিৱসৰ শুভেচ্ছা তথা নিজৰ যি সম্বোধন ভাষণ ৰাখিব।